নাও তলাইছে নাও তলাইছে মধ্যে ইসের মধ্যে এ ভাই করাই গিরেন আজি এখন হল মানিক সরকার হাই স্কুল ফুলেরসরত অবস্থিত মানিক সরকার হাই স্কুল ব্রহ্মপুত্রৰ পৰা প্ৰায় আধা কিলোমিটাৰ দূৰত ব্রহ্মপুত্র পানীয়ে আজি চারি পাঁচ দিনৰ পৰা মানিক সরকার হাই স্কুলৰ চৌহদত প্ৰৱেশ কৰিছে মোৰ মানিক সরকার হাই স্কুলত ল'ৰা ছোৱালীৰ সংখ্যা হল 215 জন নৱম আৰু দশম শ্ৰেণীত কিন্তু ছাত্ৰ ছাত্ৰীবিলাক অহা যোৱা কৰাত বৰ অসুবিধা হৈছে যিহেতু ফিল্টৰ মাজেৰে আহিব লাগে আৰু আজি একেবাৰে ছাত্ৰ ছাত্ৰীৰ সংখ্যা হেৰেঙীয়া না ছাত্ৰ ছাত্ৰীসকলে নাৱেৰে আমি পাৰাপাৰ কৰি আছোঁ কিন্তু হঠাৎ নাৱেৰে পাৰাপাৰ কৰোঁতে হঠাৎ নাও দুৰ্ঘটনা হৈ গ'ল কিন্তু পানী কম থকাৰ কাৰণে তেনেকুৱা দুৰ্ঘটনা হোৱা নাই তো আমি আশা কৰিছোঁ যে নিয়ালৰ জৰিয়তে যাতে সেই বাৰ্তাটো উদ্ধতম কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰে এইখিনিয়ে কথা আৰু বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ ভিতৰত এতিয়াও পানী সোমোৱা নাই কিন্তু শ্ৰেণীকোঠাত অহা যোৱা কৰাত অসুবিধা হৈছে এটা কোঠাৰ পৰা আনটো কোঠালৈ যাওঁতে পানী আছে ইউৰিনেলৰ পানীৰ পৰা তলত যোৱা যোৱা অৱস্থা হৈছে নাই আমি ভিডিঅ' চিনেপ দি জনাই আছোঁ এতিয়া উৰ্ধতম কৰ্তৃপক্ষেতো আমাক বন্ধ দিব নোৱাৰে হঠাৎ কৰি এতিয়া তেনেকুৱা বানপানী ডিক্লেয়াৰো হোৱা নাই আমি তথাপিও উৰ্ধতম কৰ্তৃপক্ষক চিনেপ যোগেৰে জনাই আছোঁ আৰু আমি মানে যিমান সংখ্যক আমি ক্লাছ কৰাৰ চেষ্টা কৰি আছোঁ